Hello everyone, মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰিছো সকলো ভালে কুশলে আছে বুলি আৰু বৰ্তমান আমাৰো ভালে। আৰু আজি আপোনালোকৰ কাৰণে এটা ৰেচিপি লৈ আহিছো, জাতিলাও আৰু মাছৰ ৰেচিপি। আৰু তাকে বনাও আৰু আপোনালোককো দেখাও কেনেদৰে বনালো। সকলোৱে বনাব জানে, তথাপিও মই কেনেদৰে বনালোঁ আপোনালোকক দেখাওঁ। আৰু ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল। তেতিয়াহ'লে বলক এতিয়াৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। এয়া বৰালি মাছৰ লগত বনাম আজি এইটো পানীলাওৰ আঞ্জা। আৰু এয়া মাছখিনি ফ্ৰাই কৰি থৈ দিছোঁ, মাছ বৰালি মাছ। আৰু এয়া বনাম ভেন্দি ভাজি, সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এয়া জাতিলাও, জাতিলাওখিনি ভালদৰে কাটি লৈছোঁ। আৰু এয়া পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ এটা। আৰু এয়া খুন্দনাত খুন্দিম আদা আৰু জলকীয়া। আৰু এইখিনি এচুকুত খোৱা চ'দা দি দিম। ইয়াতে খোৱা চ'দা দিলে লাওৰ আঞ্জাখন ভাল লাগে খাই। এয়া দি দিলোঁ। এতিয়া লাওখিনি ধুনীয়াকৈ সিজি গৈছে, এতিয়া মাছ দিব পৰা হৈ গ'ল। এতিয়া মাছ দিম।
আমাৰ ইয়া জেতিলাৰ ৰেচিপি ৰেডি হৈ গল আৰু হৈ গল এতিয়া ধুনিয়া কৈ তলি আছে এতিয়া ৰেডি হৈ গল ইয়া মই ভাত আছে ৰেডি কৰি ললো ভাত ভেন্দি ফ্ৰাই আৰু ইয়া জেতিলাৰ আঞ্জা এতিয়া খাম আৰু